শাওনৰ পথাৰত হালোৱাৰ ৰূপত এগৰাকী কিশোৰী। এয়া দেৰগাঁৱৰ খেতিপথাৰৰ দৃশ্য। বাৰিষাৰ পথাৰত হালোৱাৰ ৰূপত এইদৰেই দেখা গৈছে এইগৰাকী কিশোৰীক। আজিৰ প্ৰজন্মই গৰুৰে হাল বাবলৈও নাজানে, কিন্তু তেনে সময়তে দেৰগাঁৱৰ ইকৰাণী গাঁৱৰ পৰিস্মিতা দাস নামৰ এইগৰাকী কিশোৰীয়ে ম'হেৰে হাল বোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে, যি কৰ্ম সম্ভৱ হয় কেৱল পাকৈত হালোৱাৰ বাবে। কোৱাচোন, খেতি পথাৰত যে আহিছা, হাল বাইছা ম'হৰ হাল, কেনেকে বাবলৈ শিকিলা বা কেতিয়াৰ পৰা? 13-12 বছৰমানৰ পৰা শিকিছোঁ, পপাই শিকাইছে। এতিয়া বাওঁ আৰু, চাহ দিব আহি পিনি পপাক সহায় কৰিলোঁ, পপাই চাহ খাব বহে। তুমি কোন ক্লাছত পঢ়ি আছা? 10th। 10th পঢ়ি আছা। তোমালোকৰ মাটি মানে কিমান মাটি আছে? প্ৰতিটো কামতে সহায় কৰা নেকি? কুঁহিয়াৰ আছে, কুঁহিয়াৰ খেতিত সহায় কৰোঁ। তাৰপাছত মৰণা চৰণা মাৰিলে মৰণা মাৰি দিওঁ বা নাহিছে কৰি দিওঁ আৰু, মানে সহায় কৰি দিওঁ। ঘৰত বা মই, ভণ্টি, মা, দেউতা। ল'ৰা নাই? তোমালোকৰ ল'ৰা নাই? ল'ৰা কামখিনি মানে তুমি কৰা বেছি? বা ল'ৰা নাই বাবে মই কৰোঁ ল'ৰা কাম। উল্লেখ্য যে পৰিস্মিতাৰ ঘৰত নাই কোনো ল'ৰা, সেয়েহে ঘৰৰ প্ৰায় সকলো কামেই কৰে পৰিস্মিতাই। কেৱল ইমানেই নহয়, গীত নৃত্যতে পাকৈত এইগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী পৰিস্মিতা দাস। এইবিলাক কামৰ বাহিৰত সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে জড়িত বিহু নৃত্য বা দিহানাম, এতিয়া দিহানামৰ কলি শুনো আছো। শাওনৰ পথাৰত এইগৰাকী কিশোৰীৰ এই কৰ্মই নৱপ্ৰজন্মৰ বাবে যেন এক আদৰ্শ হিচাপে থিয় দিছে। অসহ্য শইকীয়াৰ প্ৰতিবেদন, এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th floor অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, GS Road, গুৱাহাটী।